মই শ্রী মুহূর্ত টাইমেটৰ সমূহ দৰ্শকৰ বাবে এক উদ্বেগজনক বাতৰি লৈ আহিছো কিয়নো দেহত এতিয়া এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে 24টা ঘণ্টাৰ ভিতৰত ভয়ংকৰ ৰূপত সংক্ৰমিত হল কোভিড 58,000তকৈ অধিক লোকৰ দেহত সংক্ৰমিত হৈছে কোভিড যাৰ ফলত এতিয়া এক বৃহৎ প্ৰশ্নৰ উত্থাপিত হৈছে এতিয়া বাৰু দেহত পুনৰবাৰ লকডাউন হ'ব নেকি জনাইছো সবিখে দেহত ভয়ংকৰ ৰূপ লৈছে কোভিডে चौबीसा घंटार भर आठान्न हजार सत्ानब्बे जनर देह संक्रमित कोविड जक लिया चिंतित देशवासी सोमवार सत्रिश हजार एश तेईस जनर देह धरा पड़ कोविड और मंगलवार ततक अधिकर देह धरा पड़े कोविड सभी चिंतित इतना स्वास्थ्य विभाग মঙ্গলবারে বিশ হাজারতকৈ অধিক বৃদ্ধি পালে কোভিডৰ সংক্রমণ যাৰ ফলত এতিয়া কেন্দ্রীয় স্বাস্থ্য বিভাগ চিন্তিত হৈ পৰিছে দেশত এক ভয়ংকৰ ৰূপ লৈছে কোভিডে মঙ্গলবারৰ দিনটোতে আঠাৱন্ন হাজারতকৈ অধিক লোকৰ দেহত কোভিডৰ সংক্রমণ হল এটা দিনতে ছাপ্পন্ন শতাংশ বৃদ্ধি পালে কোভিডৰ ভয়ংকৰ সংক্রমণ সমগ্র দেশতে আৰু সমগ্র দেশৰ ভিতৰত মহাৰাষ্ট্ৰ বংগ দিল্লী কেৰেলা তামিলনাডুত হৈছে সৰ্বাধিক কোভিডৰ সংক্ৰমণ মঙ্গলবাৰে মহাৰাষ্ট্ৰত 18,466 জনৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি মাত্র চৌবিশটা ঘণ্টার ভিতরতে 18,000তকৈ অধিক লোকৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰে মঙ্গলবাৰে আৰু ইয়াৰ উপৰি বংগত 9,073 দিল্লীত 5,481 জনৰ দেহত ধৰা পৰে চৌবিশটা ঘণ্টাৰ ভিতৰত কোভিডৰ অৱস্থিতি কেৱল সেয়াই নহয় ইয়াৰ লগতে কেৰেলাত 3,640 তামিলনাডুত 2,731 জনৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰে কেৱল চৌবিশটা ঘণ্টাৰ ভিতৰতে দেশৰ চাৰিওফালে কোভিডে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু কেৱল সেয়াই নহয় দেশৰ বিভিন্ন স্থানৰ লগতে অসমতো এক ভয়ংকৰ ৰূপ লৈছে কোভিডে কারণ অসমত মঙ্গলবারৰ দিনটোত 475 জনৰ দেহলৈ সংক্ৰমিত হৈছে কোভিড আৰু এই যে কোভিডৰ সংক্ৰমণ হৈছে সমগ্ৰ ৰাজ্যতে দেশৰ বিভিন্ন স্থানত তাৰ ভিতৰত ৰাজ্যত কামৰূপ মেট্ৰত হৈছে সৰ্বাধিক কামৰূপ মেট্ৰত সৰ্বাধিক সংক্ৰমিত হৈছে আৰু যাৰ ফলত দেশৰ বিভিন্ন স্থানৰ লগতে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত অৰ্থাৎ অসমতো এতিয়া কোভিডৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে কামৰূপ মেট্ৰত 190 জনৰ দেহলৈ সংক্ৰমিত হৈছে কোভিড এতিয়া এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সমগ্ৰ দেশতে কোভিডে যাক লৈ চিন্তিত হৈ পৰিছে সমগ্ৰ দেশবাসী কেন্দ্ৰীয় স্বাস্থ্য বিভাগো চিন্তিত হৈ পৰিছে এয়া এক তৃতীয় ঢৌ নেকি কোভিডৰ তেনেধৰণৰ এক প্ৰশ্ন উত্থাপিত হৈ পৰিছে বৰ্তমান সময়ত কেৱল সেয়াই নহয় ইয়াৰ উপৰি এনেধৰণৰ কিছু প্ৰশ্নৰ উত্থাপিত হৈছে যে যি ধৰণে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে সেই সংক্ৰমণে বাৰু দেশত পুনৰ লকডাউনৰ দৰে এক পৰিৱেশ লৈ আহিব নেকি ইয়াৰ বিষয়ে কিছু সবিশেষ তথ্য জানিবলৈ মই সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ মোৰ সহকৰ্মী ঋতুৰাজ মেধিৰ সৈতে ঋতুৰাজ যি ভয়ংকৰ ৰূপ লৈছে কোভিডে সমগ্ৰ ভাৰতবৰ্ষতে লগতে অসমতে তাক লৈ বিভিন্নজনে বিভিন্ন প্ৰশ্ন উত্থাপিত কৰিছে চৌবিশটা ঘণ্টাৰ ভিতৰত ভাৰতবৰ্ষত 58,000তকৈ অধিক লোকৰ দেহত কোভিডৰ সংক্ৰমণ হৈছে ইয়াৰ বিষয়ে বিস্তৃত কিছু তথ্য জনাব নিশ্চয়কৈ শ্ৰীপৰ্ণা চাওক যে বৰ্তমান সময়ত এটা উদ্বেগজনক খবৰ বুলি ক'ব লাগিব কিয়নো হঠাৎ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ আৰু কোভিডৰ সংক্ৰমণ হঠাৎ বৃদ্ধি পোৱাৰ বাবে এতিয়া অধিক আতংকিত হৈ পৰিছে দেশবাসী বৰ্তমান সময়ত মই যদিহে টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত কেতবোৰ তথ্য দেখুৱাবলৈ চেষ্টা কৰোঁ কেমেৰাত থকা হেমন্ত এই মুহূৰ্তত সেই তথ্যসমূহ দেখুৱাব দেশৰ প্ৰেক্ষাপট যদিহে বৰ্তমান সময়ত কোভিড 19 সন্দৰ্ভত চাবলৈ যোৱা যায় তেনেহ'লে মহাৰাষ্ট্ৰত এই পৰ্যন্ত সৰ্বাধিক দেখিবলৈ পোৱা গৈছে এয়া কেৱল মঙ্গলবাৰৰ দিনটোৰ প্ৰেডিকশ্যন মঙ্গলবাৰৰ দিনটোত কি কি হৈছিল কিমান কেছ হৈছিল কোভিডৰ সেই সন্দৰ্ভত
विस्तृत तथ्य जानसो मंगलबार दिन महाराष्ट्र प्रेक्षापट जद जाए तेन 18,466 लोकर देहत कोविडर अवस्थिति धरा पड़े और तार समानक मंगलबार दिन महाराष्ट्र 20 लोक कोविडर प्राण हेरबल एक परिस्थिति उद्भव हल इफाले बेंगलर जदवेश चुना जाए 9,073 लोकर देहत धरा पड़े कोविडर अवस्थिति तार समानक 16 लोक प्राण हेरबल एक परिस्थिति बेंगलर इफाले राजधानी दिल्लीर प्रेक्षापट जद जाए राजधानी दिल्ली 5,481 जनर देहत धरा पड़े कोविडर अवस्थिति और इफाले दिल्ली कोविडत मंगलबार दिन प्राण हेरवाले 3 लोक इफाले केरला 3,640 लोकर देहत कोविडर अवस्थिति 30 लोकर मृत्युर बातरी और तार समानक तमिलनाडु 2,731 लोकर देहत कोविडर अवस्थिति मंगलबार दिन पा गल और 9 लोक प्राण हेरवार बातरी आहिपरिछे অসমৰ প্ৰেক্ষাপট যদি চাবলৈ যোৱা যায় তেনেহলে অসমৰ প্ৰেক্ষাপটত সৰ্বাধিক আক্ৰান্তৰ সংখ্যা কালিৰ দিনটোত গুৱাহাটী মহানগৰী অৰ্থাৎ কামৰূপ মেট্ৰ'ত সৰ্বাধিক আক্ৰান্তৰ সংখ্যা ইয়াত দেখুওৱা হৈছে তাৰ সমান্তৰালকৈ অন্য যিসমূহ জিলা আছে সেই জিলাসমূহতো আক্ৰান্তৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীৰ সমান্তৰালকৈ গুৱাহাটী গ্ৰাম্যটো কামৰূপ গ্ৰাম্যটো দেখিবলৈ পোৱা গৈছে 80 লোকৰ দেহত কোভিডৰ অৱস্থিতি পোৱা গৈছে ডিব্ৰুগড়ত 10 লোকৰ দেহত পোৱা গৈছে कासारत 12 तार समानक शोणितपुर 20 लोकर देहत नगाव 21 लोकर देहत पा गई है सर्वमुठ कल दिन 475 लोकर देहत कोविडर अवस्थिति पा गई है यहम प्रेक्षापट हठात बृद्धि पासे तथा उत्तर पूर्वांचल समानक समग्र देशते कोविड 19 अवस्थिति तेनेप्रेक्षित बर्तमान समय विश्वर अन्य राष्ट्र समूह तुलन भारतवर्षो अमिक्रण संख्या कितना क्रमगत भावे बृद्धि पा पर जी संख्यागत दिशा जद जाए तेन एक उद्वेगनक खबर बर्तमान समय कब लगे और ये उद्वेगनक खबर तो अधिक शंकित तुलिसे देशबासी क्यों बर्तमान समय अमिक्रण नाम जी वेरियंट वेरियंटे सन््रासर सृष्टि से तार समानक अधिक सतर्कतमूलक व्यवस्था ग्रहण कर विभिन्नजने प्रश्न उत्थन कर सतते प्रश्न उत्थन है स्वाभाविकते प्रश्न उत्थन कर विभिन्नजने जो बर्तमान समय जीतु कोविडर संक्रमण बृद्धि पासे अमिक्रण संक्रमण बृद्धि पासे पूर्वर दरे सतर्कतमूलक व्यवस्थार बारे सतर्कतमूलक व्यवस्था ग्रहण कर लकडाउन दरे परिवेश सृष्टि हम निकी इतिम्य देखने पा गई है देशर अन्य कतबूर राज्य पश्चिम बंग महाराष्ट्र आदि एने विभिन्न राज्य समूह राज्य सरकार समूह निजाबिया व्यवस्था ग्रहण कर सतर्कतमूलक व्यवस्था प्रवर्तन कर परित जार फलश्रुति मिनि लकडाउन दर परिस्थिति आम मुहूर्त देखी तेनेप्रेक्षित प्रेक्षापटो एक्टा हठात बृद्धि पासे कोविडर संक्रमण तेनेप्रेक्षित सरकार केवस्था ग्रहण करवर्त समय लक्षण हो बर्तमान समय कल दिन स्वास्थ्यमंत्रीगढ़ प्रश्न उत्थन कर कल दिन शिक्षामंत्रीगढ़ संबद माध्यम सम्बोधन कर कथा उल्लेख कर बर्तमान समय क्या लकडाउन दरे पर चिंता चर्चा सरकार करा ना परवर्त समय जद अमिक्रण वेरियंट ऊपर तेहले परवर्त समय परवर्त चिंता चर्चा सरकार कर धन्यवाद जानसो ऋतुराज आपना सविशेष तथ्य जानवे और मुहूर्त जानसो नाइ मित्र दर्शक एक भयंकर परिस्थिति देश बर्तमान कोविडर और ये भयंकर संक्रमण इतना कोविडर विभिन्न धरण प्रश्न उत्थित करो लकडाउन हम निकी देश मिनि लकडाउन अथवा जी कार्फ्यू दिया विभिन्न राज्य इतिम्य देश तक विभिन्न धरण प्रश्न उत्थित भयंकर रूप लोविडे 56% बृद्धि पासे 24 घंटार भरते यार संक्रमण और 58,097 देश में संक्रमित कोविड जाक लिंतित केंद्रीय स्वास्थ्य विभाग